অসমীয়া মাধ্যমৰ ছাত্ৰ-ছাত্ৰীক ইংৰাজী শিকাবৰ কাৰণে এয়া এক প্ৰয়াস। ছাত্ৰ-ছাত্ৰীসকলে সৰুতেই যদি আইল গো, আইল কাম, আইল ৰিড, আইল প্লে এনেকুৱা ধৰণৰ বাক্যবিলাক ধুনীয়াকৈ ক'ব পাৰে, তেতিয়া আগলৈ তেওঁলোকে বহুত ইংৰাজী ক'ব পাৰিব। এয়া ফিউচাৰ ইনডেফিনিট টেন্সৰ অভ্যাস। আমাৰ বিষয়ে তেওঁলোকক কোনো অৱগত কৰোৱা হোৱা নাই, এটা গীতৰ সুৰেৰে, গানৰ সুৰেৰে তেওঁলোকক ইংৰাজী শিকোৱাৰ কাৰণে এই প্ৰয়াসটো এবাৰ চাওকচোন। আৰম্ভ কৰা। ৰবা, এতিয়া মই খেলিম, সেইটো ইংলিছত কি হ'ব? মই দৌৰিম, মই লিখিম, মই পঢ়িম, মই যাম, মই আহিম, মই খেলিম, মই কান্দিম, ক্ৰাই, ক্ৰাই মানে কন্দা, মই চেষ্টা কৰিম, পাৰিবা? মই চেষ্টা কৰিম, ক্ৰাই নিচিনাই আইল ট্ৰাই, মই আহিম, আইল কাম, মই নাচিম, মই গান গাম, আইল সিং, মই টানিম, আইল পুল, মই ঠেলিম, মই টানিম, মই ঠেলিম, মই টানিম, মই দৌৰিম, মই খেলিম। ধন্যবাদ।